অনুষ্ঠানলৈ মোক এনেধৰণে আমন্ত্ৰণ জনোৱাৰ বাবে মই অনুষ্ঠানটিলৈ আন্তৰিক ধন্যবাদৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো। অনুষ্ঠানটোৰ নামটোৱেই সুন্দৰ, গ্ৰন্থ সান্নিধ্যৰ সুবাস। আজিৰ দিনত আমি যিমানবোৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই সৃষ্টি কৰা যিমানবোৰ বস্তুক আমি দেখিছো, তাত আমি সুবাসটো নাপাওঁ। অন্য বস্তু সকলো পাব পাৰোঁ, কিন্তু সুবাসটো নাপাওঁ। সুবাসটো আচলতে এটা অতি প্ৰাকৃতিক আৰু ইয়াক আমি বিচাৰি পাবলৈ হ'লে যথেষ্ট কষ্ট কৰিব লাগে। কিতাপ পঢ়াৰ যিটো আনন্দ, সেই আনন্দৰ লগত আমি কিতাপৰ বাছনিটো জড়িত হৈ আছে। কোনবোৰ কিতাপ পঢ়িলে আমাৰ ভাল লাগে, কোনবোৰ কিতাপে আমাৰ মন মগজুক প্ৰচলিত কৰি তোলে, কোনবোৰ কিতাপৰ লগত আমি আমাৰ একাত্ম হ'বলৈ ভাল পাওঁ, এই কথাবিলাকৰ কাৰণে এই অনুষ্ঠানটো সঁচাকৈ খুব সুখৰ হৈছে আৰু খুব ভাল লাগিছে। মই অনুষ্ঠানটিলৈ আহিবলৈ পোৱাৰ বাবে নিজকে ধন্য মানিছোঁ। আজিৰ এই অনুষ্ঠানটোত মই আগবঢ়াম। মই এখন কিতাপ পঢ়িছিলোঁ, এই কিতাপখনক আপোনালোক নিশ্চয় সকলোৱে জানে, ডক্টৰ ৰুবুল মাউতৰ মোৰো এটা সপোন আছে। দৰিদ্ৰতাৰ সীমা নেওচি আমেৰিকাৰ মাছাচুচেটছ বিশ্ববিদ্যালয়লৈ যোৱাৰ কাহিনী। এই কিতাপখন পঢ়ি মোৰ খুব ভাল লাগিছিলে আৰু কিতাপখনৰ আৰম্ভণিতে এমিলি ডিকিনছনৰ এটা কথা তেখেতে লিখিছে, হোপ ইজ দ্য থিং উইচ ফ্রিডেজ দেট পার্সিস্টস ইন দ্য সোল এণ্ড সিকস দ্য টিউন উইদাউট দ্য ওয়ার্ডস এণ্ড নেভাৰ ষ্টপছ এট অল। এই কথাখিনিয়ে সঁচাকৈ বৰ আনন্দ দিছে মনত, আৰু এই কথাখিনিৰ কাৰণে কিতাপখনৰ যিটো গধুৰ অৱস্থা সেইটো যেন উপলব্ধি কৰিব পাৰিছোঁ। এই মই এই কিতাপখন আপোনালোকৰ আগত মোৰ পঢ়িনো কেনেকুৱা লাগিলে, মই তেনেকুৱা ধৰণৰ কিছু কথা মই অকণমান লিখি আনিছোঁ আপোনালোকৰ লগত। মই এই কিতাপখনৰ বিষয়ে কিছু কথা অৱগত কৰিম। অসম অৰুণাচল সীমান্তৰ কৈলাশপুৰৰ কোনো এখন গাঁও, দুৰ্গম অৰণ্যভাগী গাঁৱৰ চেহেৰালৈ পৰ্যবসিত হোৱা ডক্টৰ ৰুবুল মাউতৰ নিজৰ গাঁওখনৰ প্ৰতি ভালপোৱা আছিল। পিতৃ মাতৃৰ কেইবাটাও সন্তানৰ ভিতৰত তেখেত আছিল মনৰ দুৰ্দান্ত হেঁপাহক বাস্তৱ ৰূপ দিয়াৰ ক্ষেত্ৰত অগ্ৰণী। প্ৰাইমেৰী স্কুলৰ পৰীক্ষাৰ পৰা আৰম্ভ কৰি গৱেষণাৰ পৰ্যায়লৈকে বৰ কষ্ট আৰু সপোনৰ বাটে বাটে খোজ দিছিল। তেওঁ শৈশৱতে বিজ্ঞানী হোৱাৰ সপোন দেখিছিল। ইতিমধ্যে তেওঁৰ পিতৃ পাৰ্কিনছনছ ৰোগৰ বলি হৈছে। এই চিন্তাই পুত্ৰক দুহি দুহি খাইছে। পিতৃৰ জীয়াই থাকিবলৈ দুখোৱাৰ হেঁপাহ, আনহাতে পুত্ৰই বিজ্ঞানৰ নতুন সৃষ্টিৰ বাবে অহৰহ চেষ্টা চলোৱা, এই দুয়োটাই বৰ মনোহৰ্ষক কাহিনী হৈ পৰিছে। এই কাহিনীৰে আগবাঢ়িল এজন বিজ্ঞানীৰ গৌৰৱময় জীৱন যাত্ৰা। পৰিয়ালৰ ত্যাগ, নিজৰ হেঁপাহৰ মাজত স্মৰণ কৰি আছিল পিতৃ মাতৃ, কোনো কাৰণতে পাহৰি যোৱা নাছিল দুখ কষ্ট জৰ্জৰিত নিজৰ অতীতক। এজন বিজ্ঞানী হৈ পিতৃৰ পাৰ্কিনছনছ অসুখটোৰ নিৰাময়ৰ বাবে একো কৰিব নোৱাৰাৰ দুখ জীৱনত সাৱটি ল'ব লগা হৈছিল আৰু এই দুখত তেখেতে সদায় যেন ম্ৰিয়মান হৈ আছিল। মুঠতে মোৰো এটা সপোন আছে গ্ৰন্থখনিয়ে পাঠকক বহুত কথাই শিকাব পাৰিছে। জীৱন যুঁজৰ অভিজ্ঞতা, হতাশা নিৰাশাৰ মাজত আশাৰ সপোন, এনেকৈয়ে এখন সুখপাঠ্য গ্ৰন্থৰ প্ৰভাৱ পাৰুৱে মনৰ মাজত লৈ ফুৰিছোঁ। ভাল লাগিছে, খুব ভাল লাগিছে। ডক্টৰ ৰুবুল মাউত, মোৰো এটা সপোন আছে। এই যে মই ক'লোঁ দৰিদ্ৰতাৰ সীমা নেওচি আমেৰিকাৰ মাছাচুচেটছ বিশ্ববিদ্যালয়লৈ তেখেতে কেনেকৈ যাত্ৰা আৰম্ভ কৰিছিল, তাৰ কাহিনীৰে কিতাপখন সমৃদ্ধ হৈ পৰিছিল। সাহস, দুঃসাহস, সপোন, কল্পনা আটাইবোৰ কথাই থুপ খাইছে গ্ৰন্থখনত। সাংঘাতিক জীৱন সংগ্ৰাম, শৈশৱ কৈপুৰৰ হেঁপাহ,
হতাশা নিৰাশাই আগুৰি ধৰা এটা জীৱন। গ্ৰন্থখনৰ প্ৰতিটো শব্দৰ পিছত জীৱনৰ বাটত দুৰ্বাৰ আকাংক্ষাৰ বাস্তৱ প্ৰতিফলন চাবলৈ যেন তেওঁ আগুৱাই গৈছে। মাজে মাজে হতাশাত থমকি ৰ'ব লাগিব বুলি ভয় খাইছে। এনেকৈয়ে প্ৰতিবন্ধকতাৰ মাজেদি গৈ গৈ এদিন আমেৰিকা যুক্তৰাষ্ট্ৰৰ এই বিশ্ববিদ্যালয়ত তাৰ পৰা তেওঁৰ আধুনিক জীৱবিজ্ঞানৰ এক যুগান্তকাৰী আৱিষ্কাৰ জিন এডিটিঙৰ বিষয়ত গৱেষণা কৰি ডক্টৰেট ডিগ্ৰী লাভ কৰিলে। কঠোৰ জীৱন সংগ্ৰাম, সত্যৰ আশ্ৰয় লোৱা এখন ঘৰ, অথচ বাট পথ মানুহৰ চিন্তাধাৰাৰে পিছপৰা এটা অনুন্নত অঞ্চল, ইমান অভাৱ অনাটনৰ মাজতো প্ৰত্যাশা কম কথা নহয়। সৰুৰে পৰা আলফা সংগঠনৰ লুকাভাকু দেখিছে, দৰিদ্ৰতাৰ বাবে কেতিয়াবা অনৈতিক কামতো হাত ধৰাইছে। ডক্টৰ ৰুবুল মাউতে নিজৰ সপোনটোক কিন্তু আপডাল কৰি ৰাখিছে। অধ্যয়ন বিভাগো ডক্টৰ ৰুবুল মাউতৰ কিতাপৰ প্ৰতি কিমান যে হেঁপাহ এই কথাও এই কিতাপখনত ফুটি উঠিছে। আটাইতকৈ ডাঙৰ কথা, ডক্টৰ ৰুবুল মাউতৰ অধ্যয়ন বিভাগো মন্ত্ৰীৰ বাবে আৰু তেওঁৰ সপোন এটা তেওঁ অনবৰতে বুকুচাত কঢ়িয়াই লৈ ফুৰিছে, এই কথাখিনিয়ে আচলতে পাঠকক পঢ়ুৱৈ বৰ অনবৰতে এটা অনুসন্ধিত সু মনৰ অনুসন্ধিত সু অৱস্থাৰ এটা সৃষ্টি হ'বলৈ সুবিধা দিছে। নতুন প্ৰজন্মই যদি এই কিতাপখন পঢ়ে, যদি ছাত্ৰ অৱস্থাতেই এই কিতাপখন হাতত তুলি লয়, তেতিয়াহ'লে আমি দেখিম আমি তেনেকুৱা বহুত ৰুবুল মাউতৰ জন্ম হৈছে, বহুত ৰুবুল মাউতৰ সৃষ্টি হৈছে, বহুত ৰুবুল মাউতে সমাজৰ বাবে, নিজৰ পিতৃ মাতৃৰ বাবে, নিজৰ অঞ্চলৰ বাবে, দেশৰ বাবে কাম কৰিছে। এনেধৰণৰ বিজ্ঞানীয়ে আমাৰ সমাজখন ভৰি উঠক, আমাৰ সমাজখনলৈ বহু কিবা কিবি দিয়ক। এই কিতাপখন সঁচাকৈ এখন সুখপাঠ্য কিতাপ। এই কিতাপখনৰ পঢ়ি থকা অৱস্থাত যিটো মোৰ মনৰ মাজত অৱস্থা হৈছিলে, যে এজন ব্যক্তিৰ মনৰ মাজত অন্তৰ্দণ্ড চলি আছিলে, সেই অন্তৰ্দণ্ডই তেওঁ কেনেকৈ বাস্তৱ জীৱনত প্ৰতিষ্ঠিত হোৱাত সহায় কৰিছে, এইখিনি এই কিতাপখনৰ মূল কথা। মই পুনৰবাৰ আপোনালোকক এই কিতাপখন দাঙি ধৰিছোঁ। এই কিতাপখন খুব ভাল লগা এখন কিতাপ আৰু বহু জানিব লগা কিতাপ। এই কিতাপখন যাতে উঠি অহা প্ৰজন্মৰ হাতত লৈ এই কিতাপখনৰ ভিতৰলৈ ভুমুকি মাৰে আৰু ইয়াৰ লগত যাতে নিজৰ ভৱিষ্যতটো সাঙুৰি ল'ব পাৰে, মই তাৰ কামনেৰে এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।